গুরুর চিনাকি এই দরে আমি তেওঁলোকে জন্ম হৈছিল আৰু সেই ধৰণে গুরু গোহাই নামানি তেওঁলোকে সমাজৰ কৌৰৱ আৰু পাণ্ডৱ মহাভাৰতৰ যুদ্ধৰ যোগেদি দুষ্টক দমন শান্তক পালন সন্তানসকলক শিক্ষাৰ লগত শিক্ষা দি যাতে তেওঁলোকক মানুহ হোৱাৰ পথত আগবঢ়াই লৈ যায় আকুৰিক ভক্তিসমূহৰ সমাজত আবিৰ্ভাৱ ঘটি সমাজ জীৱনলৈ ঘোৰ অন্ধকাৰ নমাই আনে এই পটভূমিতে আবিৰ্ভূত হৈছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱকে ধৰি ক্ৰমে চাৰিগৰাকী মহান পুৰুষ আমাৰ দেশ প্ৰথম এজন মহাপুৰুষ শ্ৰী শ্ৰী দামোদৰদেৱৰ 535তম জন্মোৎসৱ ৰামদিয়া দেৱদামোদৰ সংঘৰ লগতে সস্তাৰ লেংটা সত্ৰৰ সহযোগত ইয়াত আজি আনুষ্ঠানিক অনুষ্ঠান হয় এখন ধৰ্মালোচনী সভাত আমি উপস্থিত আছিলোঁ ধৰ্মই লগত বিজ্ঞান ধৰ্মৰ লগত মানুহৰ স্বাভাৱিক জীৱন কৰ্ম কৰ্তব্য দামোদৰদেৱৰ দৰ্শন আদৰ্শ বৈষ্ণৱ ধৰ্মৰ দৰ্শন আদৰ্শ ভাৰতীয় সনাতন ধৰ্মৰ বিভিন্ন ধৰণৰ দৃষ্টিভংগীৰে সমালোচনা আলোচনা এই সকলোবিলাকে আজিৰ ধৰ্মালোচনী সভাখনক অন্যান্য মাত্ৰা প্ৰদান কৰিছে তাতকৈ এই ধৰ্মালোচনীখন আজি বিশেষভাৱে মই যোৱা কিছুদিন ধৰি বিভিন্ন অঞ্চলৰ ধৰ্মালোচনী সভাত গৈ যিটো মোৰ অভিজ্ঞতা হৈছে তাৰ পৰা মই আজি অন্ততঃ ৰামদিয়াবাসী বা ৰামদিয়াৰ দামোদৰদেৱৰ সংঘৰ লগত জড়িত ব্যক্তিসকলক ধন্যবাদ দিম যে এখন ধৰ্মালোচনী সভাত ইমান উৎসাহজনক উপস্থিতি ৰাইজৰ উপস্থিতি আৰু ইমান আগ্ৰহেৰে তেওঁলোকে বক্তাসকলৰ বক্তৃতা শুনিছে এইটো কিন্তু আজিকালি খুব দুৰূহ পোৱাটো আৰু সেই ক্ষেত্ৰত মই উদ্যোক্তাসকলকো ধন্যবাদ দিম ইমান সুন্দৰ পৰিৱেশত সুন্দৰ সাংস্কৃতিক অনুষ্ঠানৰ লগতে ইয়াত সভাখন বা আজি তিনিদিন ধৰি তেওঁলোকে কাৰ্যসূচীটো সফল কৰি তুলিছে আৰু এনেকুৱা ধৰণৰ আধ্যাত্মিক চিন্তা চৰ্চাৰ কাৰ্যসূচী সমাজত যদি এনেকৈ ৰাইজৰ সহযোগত আৰু একান্তিক ঐকান্তিক আন্তৰিকতাৰে অনুষ্ঠিত হ'বলৈ আৰম্ভ কৰে আমাৰ গুৰুসকলে যিটো বিচাৰিছে যে ব্যক্তিৰ সংস্কাৰ সমাজৰ সংস্কাৰ সেইটো সম্ভৱ হোৱাৰ এটা পথ আজিৰ এই সভাখনে কিন্তু নিৰ্দেশ কৰিছে কথা হ'ল যে আমাৰ নৱপ্ৰজন্মই এই সমস্যাবিলাক এইখিনি এইবিলাক সভাক বা এনেকুৱা ধৰণৰ চিন্তা চৰ্চাৰ ব্যক্তিসকলৰ বক্তব্যবিলাক কি ধৰণে লয় সেইটো এটা ডাঙৰ কথা মোৰ আশা যে ৰামদিয়াবাসী ৰাইজৰ এই ধৰণৰ যিটো আজি যাত্ৰা